বার্ন কেয়ার ইউনিটৰ নামত গুৱাহাটীৰ নেমকেয়াৰ হাস্পতালত ভয়াবহ দুৰ্নীতি। হাস্পতাল কর্তৃপক্ষৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিলে চিবিআইয়ে। চিবিআইৰ শ্বিলং এচিবি শাখাত ৰুজু গোচৰ। নর্থ ইস্ট কাউন্সিলৰ পৰা বার্ন কেয়াৰ ইউনিট খোলাৰ বাবে নেমকেয়াৰ হাস্পতালৰ অধ্যক্ষ ডক্টৰ হিতেশ বৰুৱাই লৈছিল 2,70,00,000 টকা। কিন্তু সেই টকা বার্ন কেয়াৰ ইউনিট খোলাৰ পৰিৱৰ্তে খৰচ কৰিছিল নেমকেয়াৰ হাস্পতালত। চিবিআইয়ে ডক্টৰ হিতেশ বৰুৱাৰ উপৰি কেলেংকাৰীত অভিযুক্ত কৰিছে নর্থ ইস্ট কাউন্সিলৰ স্বাস্থ্য বিভাগৰ সেই সময়ৰ উপদেষ্টা এন জে শৰ্মাকো। বিশিষ্ট চিকিৎসক হিতেশ বৰুৱাৰ বিৰুদ্ধে চিবিআই তৰিলে এক নিজাববীয়া গোচৰ। এন ই চিয়ে বান কেয়াৰ ইউনিট ফাউণ্ডেশ্যনৰ নামত নেমকেয়াৰ চিকিৎসালয়লৈ প্ৰদান কৰা প্ৰায় 3 কোটি টকাৰ অপব্যৱহাৰ অভিযোগ আনিলে চিকিৎসক হিতেশ বৰুৱাৰ লগতে এন ই চিৰ উপদেষ্টা এন জে শৰ্মাৰ বিৰুদ্ধে। গুৱাহাটীত বার্ণ কেয়াৰ ইউনিটৰ সা সৰঞ্জাম ক্ৰয়ৰ বাবে ডক্টৰ হিতেশ বৰুৱাই এন ই চিৰ পৰা বিচাৰিছিল 3 কোটি টকা। তাৰে 90% 2,70,00,000 টকা মোকলাইও দিছিল এন ই চিয়ে। কিন্তু বার্ণ কেয়াৰ ইউনিট খোলাৰ পৰিৱৰ্তে ডক্টৰ হিতেশ বৰুৱাই ধনসমূহ খৰচ কৰিছিল নেমকেয়াৰ হাস্পতালতহে। চিবিআইৰ এ চি বি শ্বিলং শাখাই 25 মে'ত এই সমগ্ৰ জালিয়াতিৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ 120B, 420 আৰু দুৰ্নীতি বিৰোধী আইনৰ 13(2), 13(1)(b) ধাৰাত গোচৰ ৰুজু কৰে। চিবিআই দিয়া এজাহাৰত কোৱা হৈছে যে নৰ্থ ইষ্ট কাউন্সিলৰ স্বাস্থ্য উপদেষ্টা এন জি শৰ্মাই ডক্টৰ হিতেশ বৰুৱাক জালিয়াতিৰে ঋণ মোকলাই দিছিল। বার্ণ কেয়াৰ ইউনিটৰ সা সৰঞ্জাম ক্ৰয়ৰ ক্ষেত্ৰত হৈছিল দুৰ্নীতি। পাৰ্চেচ কমিটিত গঠন কৰিছিল নেমকেয়াৰ চিকিৎসালয়ৰ সদস্যক লৈ। কমিটিত নাছিল কোনো ৰাজ্য চৰকাৰৰ বিষয়া। এন জে শৰ্মাই অবৈধভাৱে গঠন কৰিছিল পাৰ্চেচ কমিটিখন। চিবিআইৰ এজাহাৰত স্পষ্টকৈ উল্লেখ কৰা হৈছে যে বার্ণ কেয়াৰ ইউনিটৰ নামত লোৱা ধনেদি নেমকেয়াৰ হাস্পতালৰ সাধাৰণ ৰোগীক চিকিৎসা প্ৰদান কৰাৰ কথা। চিবিআই গোচৰ ৰুজু কৰাৰ পূৰ্বেই নেমকেয়াৰ হাস্পতালত তদন্ত সমাপ্ত কৰিছিল আৰু সেই তদন্তৰ ভিত্তিতে অৱশেষত হাস্পতাল কৰ্তৃপক্ষ আৰু এন ই চিৰ সেই সময়ৰ স্বাস্থ্য উপদেষ্টা এন জি শৰ্মাৰ বিৰুদ্ধে ৰুজু কৰে গোচৰ। কেমেৰাত অনুপ চালৰ সৈতে ভাস্কৰজ্যোতি হাজৰিকা আৰু ঋত্বিক কৌশিক, নিউজ 18, অসম, নৰ্থ ইষ্ট।